Hello guys, welcome back to the channel. সকলো নাই এটা নতুন ভিডিও লৈ আজি আহিছিলোঁ আমি আম খাবলৈ ঘৰৰে আম আম গছ দুজোপা আছে এজোপাটো ৰাস্তা দুজোপাটো খাই মানে কি মানুহে খাই শেষ কৰি দিলে চৰাই খাই শেষ কৰি দিলে এতিয়া আছিলে আমাৰ এই ঘৰৰ একেবাৰে মানে ভিতৰলৈ সোমাই আহি পেলাই এজোপা আম তো আমজোপা ভাবিলোঁ আজি আম খাম পূৰা একদম জলকীয়া নিমখ চুৰি ইহঁত দুটাকে ফোন কৰি মাতিছোঁ অহ আহ আহ আম খাম আহ হ'ব দুখ দুখ মিলি গছত এটা আমো নাই উঠিব নালাগে দাদা ইমান গৰম ৰ'দটো বহুত বেছি ন তো দেউতা দুই তিনিটা যিটো আম পাওঁ তাকে পাৰোঁ আৰু বোলক ভিডিঅ'টো এইখিনি পৰা আৰম্ভ কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ছাবস্ক্রাইব বাটন দবাই দিয়ক একো নহয় তই হেৰি ক উঠিব নালাগে নেকি পাবি জানো উঠিব উঠিব নালাগে ধৰ গৰমত ইয়া হেৰি ক এই আছে নহয় বাহন আছে এইখিনিতে বাহন আছে এইডোখৰ বাহ পাৰিলে নেকি নাপালোঁ অঁ ভিতৰতে কৈছে লাষ্ট টাইম ফাইনেলি উপায় নাই কৈছে গছৰ গুৰিতে একামো দিওঁ আৰু যাওঁগৈ সেইটোৱে কৰিব লাগিব গান এটা জানো কিবা আম পকিলে খাম নেকি শুনে জানো জানো গাচোন অকণমান গা গা অলপমান গা দেখা পাইছ বেপাৰ আৰু দুফুটমান ওপৰ দিম উত্তৰ হৈ গ'ল এতিয়া মানে কি আম একেবাৰে ওপৰত আছে এটাহে আম আছে গোটেই ঘৰটো ইমান ডাঙৰ গছ আম আছে এটা সেইদিনাখনলৈকে আছিলে পৰহিলৈ সিদিনাখনলৈকে আম আছিলে এতিয়া উপায় নাই নিমখ দুটকা লৈ আহিলোঁ চ' মনটো বেয়া লাগিব নহয় গতিকে ওচৰতে এজোপা পিলাম গছ আছে পিলাম গছজোপা মানে পিলাম তামাম লাগি আছে আছিলে আৰু এতিয়া আৰু কমিছেই বহুত সৰি গ'ল বৰষুণ পৰিছিল বৰষুণ পৰোঁতে বতাহ মাৰোঁতে বহুত সৰি গ'ল তো তাৰে পিলাম দুই এটা পকা চাই ছিঙিম আৰু নিমখ জলকীয়া লগত তাকে খাম ভালকৈ চাই চাই ছিঙ ভিডিঅ' অলপ পিছত আমাৰ ঘৰত যদি পিলামৰ গছ আছে এনেকুৱা দেন যদি পাৰিবলগীয়া হয় আমাৰ এই তিলক মাৰিব একদম তিলৈ লপলাপ উঠি যাব ওপৰত আৰু পিলাম পাই দিব পিলামেই নহয় যিকোনো গছ আমাৰ তিলৰ বহুত ওপৰৰ মানুহ খাব জানিলে আমিয়ে পিলাম আবেলি সময় এতিয়া টাইম হৈছে অহ মোৰ ঘড়ীয়ে নাই টাইম কেইটা হৈছে এতিয়া টাইম হৈছে 5:57 4:57 5 বাজিলে দিয়ক এতিয়া এই আগত বঢ়িয়াকে ৰোৱনীয়ে কঠীয়া লৈ ৰুবলৈ গৈ আছে আৰু আমি খোজকাঢ়ি গৈ আছোঁ আমি তিনিটা মানে এই আমি তিনিটা পিলামকে আনিলোঁ পিলাম খামগৈ পথাৰৰ ফালে আহি আছোঁ বৰদিন নাপালে খোজকাঢ়ি ওলাই অহাই নাই আজি ভিডিঅ' বনোৱা চলেৰে অলপ ওলাই অহা হ'ল নহ'লে বাইক চাইকেলো আহি থাকোঁ কিন্তু খোজকাঢ়ি অহা নহয় আৰু সেইদিনা ৰুই থৈ যোৱা গছপুলিটো কি হৈছে চোৱাই নাই দেই সেইটো ভুল হৈ গৈছে চাইছোঁ নহ'লে চাইছোঁ ভাল হৈছেনে আৰু হলি মলি গাইজ হোৱাট এ নেচাৰেল পৰিৱেশ পূৰা গৰু চা গৰু খা খাই আছে গৰু খা খাই আছে শুনিয়া দিব ৰহ কেলা আম খোবা চব সৰি শেষ গমেই নাপাওঁ অঁ আম খাম বুলি দৰে দৰে খোবা লৈ আহিলোঁ তাৰপিছত উপায় নাপায় খোবা পিলাম যে পিলামকে লৈ আহিছোঁ আৰু একদম জলকীয়া ৰ'দ ডল আকৌ আহি গ'ল ন আম বুলি পিলামকে খালোঁ খাই পেলাই এতিয়া গাফি লগাই আছে ইয়াত স্কুটিত কাৰণ বঢ়িয়া নেচাৰেল পৰিৱেশ না মানে পূৰা কাষে ওলাই আছে গতিকে ফটো উঠা যাব আমাৰ উৎপল শৰ্মা ফটোগ্ৰাফী ভাল ভাল ফটো মাৰে গতিকে সি ফটো উঠাব আৰু আমি উঠিম নে কি কথা আমাৰ হ'বনে এই
এইজন মানুহ চাওক কঠিয়া লৈ গৈ আছে পথাৰ মাজলৈ পানী ফালি আমি পুলি ৰোৱা ঠাইখিনি পালোঁহি সেইদিনাখন বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন পুলি ৰুইছিলোঁ দুখৰ বিষয় যে পুলিটো গৰু বা ছাগলীয়ে কিবাহে খাই দিছে কিন্তু পুলিটো মৰি যোৱা নাই বাৰু ষ্টিল মৰি যোৱা নাই জাষ্ট মানে পাতকেইটা খাই দিয়াৰ কাৰণে পুলিটো পূৰা দুৰ্বল হৈ গৈছে গতিকে কাইলৈ আমি তিনিটা মানে আমি তিনিটা আহিম ন কাইলৈ আমি তিনিটা আহিম আহি পেলাই বঢ়িয়াকৈ এইটো বেৰ দিছোঁ যাম আহি কিবা ব্যৱস্থা কৰি থৈ যাম তাতে বেলেগ গৰু চৰুৱে যাতে খাব নোৱাৰে ছাগলীয়ে খাব নোৱাৰে আৰু যদি আপোনালোকে যদি এনেকৈ যদি গছপুলি ৰুইছিলে তেতিয়াহ'লে যাওক আৰু এনেকৈ কিবা ভালকৈ আৱৰি দিয়ক তেতিয়া ছিকিউৰ হ'ব গছপুলি ৰুই পেলাই এৰি দিলে কোনো কাম নহ'ব তো গাইজ আজিলৈ ভিডিঅ'টো এইখিনিয়ে আছিলে যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে লগতে কি কৰিব সাবস্ক্ৰাইব বাটনটো দবাই পেলাই বেল আইকনটো দবাই দিব